ପୂର୍ବକେନ୍ଦ୍ରୀୟ ବଙ୍ଗୋପସାଗରରେ ସୃଷ୍ଟି ହୋଇଥିବା ବାତ୍ୟା ଦାନା ଭୀଷଣ ବାତ୍ୟାର ରୂପ ନେଇସାରିଛି ଏହା ପାରାଦୀପଠାରୁ ଦକ୍ଷିଣ ପୂର୍ବ ଦିଗରେ ତିନିଶହ କିଲୋମିଟର ଦୂରରେ କେନ୍ଦ୍ରୀଭୂତ ହୋଇଛି ଗତ ଛଅ ଘଣ୍ଟା ଧରି ଏହା ଘଣ୍ଟା ପ୍ରତି ପନ୍ଦର କିଲୋମିଟର ବେଗରେ ସମୁଦ୍ର ଭିତରେ ଉତ୍ତର ଉତ୍ତର ପଣ୍ଟିମ ଦିଗରେ ଅଗ୍ରସର ହେଉଛି ଭାରତୀୟ ପାଣିପାଗ ବିଭାଗର ଆକଳନ ଅନୁସାରେ ଏହି ଭୀଷଣ ବାତ୍ୟା ଆଜି ମଧ୍ୟରାତ୍ରରୁ ଆସନ୍ତାକାଲି ସକାଳ ସୁଦ୍ଧା ସ୍ଥଳଭାଗ ଛୁଇଁବା ଆରମ୍ଭ କରିବ ପୁରୀଠାରୁ ପଣ୍ଟିମବଙ୍ଗର ସାଗରଦ୍ୱୀପ ମଧ୍ୟରେ

ধাম্ৰা বন্দৰ উত্তৰৰে স্থলভাগে প্ৰৱেশ কৰিব সামান্য দিগ বদলাই পাৰে মন্থৰ গতিৰে আগেইব ভদ্ৰক জিলাৰ বাসুদেৱপুৰ বাশ্বৰ জিলাৰ চিমুা ব্লকে পহিব পচিশ তাৰিখ মধ্য বেলেগ সেই পৰ্যন্ত ভীষণ ৰূপে থাকিব বা তৰিত বেগত দূৰ্বল হ'ব দানাৰ কেন্দ্ৰীয় মণ্ডল দক্ষিণ পশ্চিম ভূৱনেশ্বৰ কটকঠ উত্তৰ পশ্চিমৰে আনন্দপুৰ ঘটগাঁও কেন্দুঝৰ যাওঁ ব্য়া ଯେଉଁଠି ପବନର ଗତି ଶହେ କୋଡ଼ିଏ କିଲୋମିଟର ପର୍ଯ୍ୟନ୍ତ ରହିପାରେ ପଚିଶ ତାରିଖ ପୂର୍ବାହ୍ନ ସୁଦ୍ଧା ଏହା ଦୁର୍ବଳ ହୋଇସାରିଥିବ ପବନ ସାଙ୍ଗକୁ ଭୀଷଣ ବର୍ଷା ନେଇ ଆସିବ ଦାନା ବାତ୍ୟାର ପ୍ରଭାବରେ ଆଜି ଏବଂ ଆସନ୍ତାକାଲି ଏଗାର ଜିଲ୍ଲାରେ ପ୍ରବଳ ବର୍ଷା ହେବାର ସମ୍ଭାବନା ରହିଛି ତା' ଭିତରୁ ମୟୂରଭଞ୍ଜ ବାଲେଶ୍ୱର ଭଦ୍ରକ ଏବଂ କେନ୍ଦ୍ରାପଡ଼ାକୁ ରେଡ୍ ୱାର୍ଣ୍ଣିଂ ଜାରି କରାଯାଇଥିବା ବେଳେ କେନ୍ଦୁଝର ଢେଙ୍କାନାଳ ଯାଜପୁର କଟକ ଜଗତସିଂହପୁର ପୁରୀ ଖୋର୍ଦ୍ଧା ଜିଲ୍ଲା ପାଇଁ ଅରେଞ୍ଜ ୱାର୍ଣ୍ଣିଂ ଜାରି କରାଯାଇଛି ଏସବୁ ଜିଲ୍ଲାରେ ଦୁଇଶହ ମିଲିମିଟରରୁ ଅଧିକ ବର୍ଷା ହେବାର ସମ୍ଭାବନା ରହିଛି ଆଲୋଚନା କରିବା ସିଧାସଳଖ ଯିବା ବାଲେଶ୍ୱର ଅଧିକ ପ୍ରଭାବିତ ଜିଲ୍ଲା ବାଲେଶ୍ୱରରୁ ଆମ ସହିତ ରହୁଛନ୍ତି ବାଲେଶ୍ୱର ଉଦୟଗିରିରୁ ଆମ ସହିତ ରହୁଛନ୍ତି ସହଯୋଗୀ ଜଗନ୍ନାଥଗିରି ଜଗନ୍ନାଥ ପାଗରେ ପରିବର୍ତ୍ତନ ନିଶ୍ଚିତ ଭାବରେ ଆସିବଣି নিহত ভাবে দেখুন বর্তমান মুদয়পুর বেলাভূমি রয়েছে এবং উদয়পুর বেলাভূমি বর্তমান সময় যা কি বর্ষা আর হয়েছি এবং পবন মধ্যে এবং পবন রেগ যা কি ধীরে ধীরে বড় ଲାଗିଛି ୟାକୁ ନେଇକି ପ୍ରଶାସନ ମଧ୍ୟ ସଜାଗ ଅଛି କିନ୍ତୁ ଯେତେବେଳେ ଲ୍ୟାଣ୍ଡଫଣ୍ଡ ପ୍ରକ୍ରିୟା କଥା କୁହାଯାଉଛି ଯେ ଧାମରା ଭିତରକନିକା ମଧ୍ୟରେ ହେବ କିନ୍ତୁ ଏବେଠୁ ଉଦୟପୁରରେ ପ୍ରଭାବ ଦେଖାଦେଲାନି ଯେ ପବନ ମଧ୍ୟ ବହୁଛି ଏବଂ ପବନ ସାଙ୍ଗକୁ ଝିପିଝିପି ବର୍ଷା ମଧ୍ୟ ଆରମ୍ଭ ହେଲାନି ଆପଣଙ୍କୁ ଦୃଶ୍ୟ ଟିକିଏ ଦେଖେଇବି ସମୁଦ୍ର ଯେ ସମୁଦ୍ର କେଉଁଭଳି ଭାବରେ ଏବେ ରହିଛି ଯେ ସମୁଦ୍ର ତାର ଯେଉଁ ତାଣ୍ଡବ ରଚିବା ସିଏ ଆରମ୍ଭ କରିଦେଲାନି ଇଏ ପୁରା ଆପଣ ଦେଖୁଛନ୍ତି ଉଦୟପୁର ବେଳାଭୂମିର চিত্ৰ যে ক'ভল ভাৱে এইবাৰ পানী আছুৰি কি ভা সময়ে এই হ'বা কেক গোটেই প্ৰকাৰ ভয়ভীত কৰোঁ লোক মানে বৰ্তমান সময়ত আপুনি দেখোন যে তাৰ জিনিছপত্ৰ যু ৰ সেনে সকা আচিকি নেওচোন মোৰ সৈতে জনে স্থানীয় বা কৰি কেতিয়া আপোনাক ভয়ভীত লাগু যে বা দানাৰ এবেবিধ হোৱা আৰম্ভ হলানি আপোনাৰ বৰ্ষা হ'ল ভয়েন কৰাুদ্ৰ পাখ দে পৰ্যন্ত পচন্দ আমাৰ অসুবিধাৰে অ এই দোকান পাঠ আমাৰ ব্যৱসায় পত্ৰ নাই আৰু আমি আৰু কি কৰিবা আমাৰ মধু প্রতিক্রিয়া শুনেছিল যে সাধারণ লোক প্রভাবিত হে এবং কিনা ইয়ে বাত্যা যেতবে আকলন করাছি এবং হাই আলর্ট জারি করাছি আপনার যদি দেখবে পশ্চিমবঙ্গের যে দীঘা রয়েছে সেটার মধ্যে হাই আলর্ট করা ওড়িশার উদয়পুর তালসারি রণসিংপুর নারায়ণ মাহি পড়িয়া এবং কুবিরগড়ি এসব জায়গা কু হাই আলর্ট করা হয়েছি এবে পর্খা পাখি সাতশো রু ঊর্ধ্ব লোক স্থানা করাস এবং ইয়ে যে মেরাইন

যে কাল রাতে ওঠা যাই সে শুকিলা খাদ্য এবং রন্ধা খাধ্য সেসব ব্যবস্থা করা পানীয় জল স্বাস্থ্য বিভাগ বি সে পুরা তৎপর অন্তু আপনার দেখবে যে পগরে যেতন হচ্ছে এবে পর্ গোটে প্রকার যে ঝিপিঝিপি বর্ষা আরম্ভ হয়েছি এবং গতকাল রাতের রাত্রি যেত পবন তুহ পবন আসুচি সেতু কেউ না কেউ লোক প্রভাবিত করুচি কিনা বাত্যা ইয়াস যেত এই জায়গার হয়েছিল সেতাই লোক প্ৰভাৱিত হৈছিল এবি ধীৰে ধীৰে দেখা দেউতা যে লাণ্ডফ প্ৰক্ৰিয়া আীৰ্ঘসময় বাকী অঁ কিন্তু তাৰ এবেঠু যদি এভৰি অৱস্থা হ'ব ত' লাণ্ডফন সময় কেমি প্ৰভাৱ হ'ব যি কথা কোৱা যাওঁ যে পাঁচ ঘণ্টা ধৰিকি লাণ্ডফ কৰোঁ যদি পাঁচ ঘণ্টা লাণ্ডফন কৰিব ক'ত না ক'ত এই চব যা দেখুন আপোনাৰ এতিয়া কেভাৱ পাৰিব আৰু সমস্ত কিছু সমুদ্ৰ গৰ্ভৰে লীন হ'বাৰ আশংকা ইশাসন কথা কোনো জিলা প্ৰশাসন

ইয়াৰ পৰিৱেশ মই দৃশ্য দেখা ৰাতি বৰষা চালিছে ধামৰাৰে কিন্তু বৰ্তমান ইয়াৰ দৃশ্য দেখন্ত আমি আম হোটেলৰ ছাত উপৰি ঠিয়াছোঁ আৰু ইয়াৰ দৃশ্য আপোনাৰ দেখি পাৰিব পূৰা সামনা চামনি দেখা যাওঁ সমুদ্ৰৰে প্ৰায়তো আকৌ বোট থাকিল জেটিৰে জেটিৰে প্ৰায় বোট নাই কিন্তু আছে যি বোট ৰোটগুড়িকুৰক্ষিত স্থানকে আকৰিং কৰো চাৰিশৰু ওৰ্ধ মাছ ধরা বোট থিলা সে বোটগুড়ি সম্পূর্ণ ভাবে নিজ নিজ সুরক্ষিত স্থানক সিধাসড় ভিজুয়াল দেখুছেন মাছ ধরা কেন্দ্র ভিজুয়াল যে বোট রয়েছে প্রায় অধিকাংশ বোট চাল যাই অল্প বোট রয়েছে যে খুব শীঘ্র যাবে এবং পবনর তীব্ৰতা যদি আমি দেখা তাহলে প্রায় পচাশ কিলোমিটর রয়েছে রাতে তমাম বর্ষা হচ্ছে এবং বেলে বেলে। ହେଭି ରେନ୍ଫଲ୍ ମଧ୍ୟ ହେଉଛି ଇଏ ବାତ୍ୟାର ପୂର୍ବାଭାସ ଏବଂ ତାର ଯେଉଁ ଥାର୍ଡ଼ କିମ୍ବା ଫୋର୍ଥ ସର୍ଫେସ୍ ଅଛି ସେ ସର୍ଫେସ୍ ମଧ୍ୟ ଏଠି ଛୁଁଥିବା ଆକଳନ କରାଯାଉଛି ଏହାର ଦୃଶ୍ୟ ସମ୍ପୂର୍ଣ୍ଣ ଭାବେ ଗତକାଲି ଅପେକ୍ଷା ଆଜି ବଦଳି ଯାଇଛି ଏହା ପୂର୍ବରୁ ଆମେ ୟାସ୍ ଦେଖିଥିଲୁ ୟାସ୍ ବାତ୍ୟା ଯେମିତି ଆସିଥିଲା ଏବଂ ତାର ପ୍ରଭାବ କେମିତି ପଡ଼ିଥିଲା ଧାମ୍ରା ଉପରେ ଏବଂ ୟାର ଦୃଶ୍ୟ ଆଜି ଦେଖୁଛନ୍ତି ଦାନା ଦାନାର ପ୍ରଭାବ କିଭଳି ଭାବରେ ରହିବ

গত কালিঠি ধাম্ৰা মন্ত্ৰী আছিল ধামৰা মাছ ধৰা কেন্দ্ৰ যাই তা সৈতে বত্যা আশ্ৰয়স্থলক যাইছিল সেই কি ৰে কথা পচাৰিকি বুজিছিল ৰন্ধা খাদ্য দিয়া হ'ব নাই তাৰ তদাৰক কৰিলে ক'ত ইভাকুএনাই আঠি মতে ইভাকুচন কৰা যি দিগু বৰ্তমান নজৰ ৰখা যায় যিহেতু লেণ্ডফল চাইট এটি আই এম ডিচি ଭିତରକନିକାରୁ ଧାମ୍ରା ଭିତରେ ଲ୍ୟାଣ୍ଡଫଲ୍ ହେବାର ସମ୍ଭାବନା ରହିଛି ତେଣୁ ଏହାକୁ ମଧ୍ୟ ସର୍ବାଧିକ ଗୁରୁତ୍ୱ ଦିଆଯାଉଛି ଏନ୍ଡିଆର୍ଏଫ୍ ଓଡ୍ରାଫ୍ ଟିମ୍ ଭଦ୍ରକରେ ଅବସ୍ଥାପିତ ଥିବାବେଳେ ଏଠି ମଧ୍ୟ ସେମାନେ ଆଜି ହୁଏତ ଆସିକି ପୁରା ପହଞ୍ଚିଯିବେ ଏବଂ ତାର ସ୍ଥିତି କାରଣ ଏନ୍ଡିଆର୍ଏଫ୍ ଓଡ୍ରାଫ୍ର କାମ ବିଶେଷତଃ ବାତ୍ୟା ଚାଲିଗଲା ପରେ ଯେଉଁ ଧ୍ୱସ୍ତ ବିଧ୍ୱସ୍ତ ହୋଇଥାଏ ତାକୁ ସଜାଡ଼ିବା ଦିଗରେ ସେମାନଙ୍କର ପ୍ରମୁଖ ହାତ ଥାଏ ତେଣୁ ସେମାନଙ୍କର ଭୂମିକା ମଧ୍ୟ ଏଠି ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ରହିଛି ସେମାନେ ମଧ୍ୟ ଆସିସାରିଛନ୍ତି বাকী যদি আমি দেখিবা ত'লে স্থানীয় লোক স্থানীয় লোক গত কালি পৰ্যন্ত এতিয়া পানিক নতংকিত আতংকিত ন কিন্তু আজি যেতিয়া সেনেকৈ সকা উঠিথে ইয়াৰ পৰিৱেশ ঝৰকা কণৰ দেখি থে যে কি বদলি যায় নিশ্চিত সু হালকা আশংকা লাগুথ ইয়ে নূ নুহামৰাবাসী এ বা্যা ইয়াৰ পূৰ্বে অনেক বা দেখি আছিল ইয়ে ইয়াৰ পৱনৰ বেগ যদি আমি দেখা আই এম ডি যা ফৰকা কৰিছে আজি কালি যেতিয়া এই হ'ব তেতিয়াহ'লে ফিফ্ট ফাইভ নট মটিক নটিকা মাইলছৰে পৱন বহুত মানে শহে সতৰ কিৰ কিলোমিটৰ বেগতে পৱন বহু তেণু বিশেষ কিছু চিন্তাৰ কাৰণ নুহ স্থানীয় লোক এই চবু পৱনৰ বেগ সৈতে আকুৱেণ্টেড খৰাদিনে এইটি ফাইভ কিলোমিটৰ ঘণ্টা প্ৰত্যেক পৱনৰ বেগ দেখিছোঁ এই পৱন খৰাদিন বহি থাকে কিন্তু তথাি চৰকাৰ সচেতন কৰোঁচনেজে সচেতন অতি আৰু ৰ উচিত পৱনৰ বেগ অধিক ৰহে বিপদ কোনো নহ'লে বিপদ এমি আছে কোনো জাগাৰু আজ বেষ্ট উড়িকি আছিকি আপোনাৰ দেহ বা পাৰে কি আপোনাৰ কাৰৰে বজি পাৰে তো এই কিছু দুৰ্ঘটনা ঘটিবাৰ চান্স থাকে তে কোন প্ৰকাৰ সেই জ্ঞান কৰি সাধাৰণ লোক যেতিকি সতৰ্কতামূলক পদক্ষেপ নেবাই এছৰ চি ৰাজ্য চৰকাৰ পক্ষু কোৱা যা সমে মানিব উচিত ত

ରୁ ଧାମ୍ରା ମଧ୍ୟରେ ଯେକୌଣସି ସ୍ଥାନରେ ବି ଲ୍ୟାଣ୍ଡଫଲ୍ କରିବ ବା ବାତ୍ୟା ହିଟ୍ କରିବ ତେଣୁ ସମସ୍ତଙ୍କୁ ସେ ଅଞ୍ଚଳରୁ ଇଭାକୁଏଟ କରାଯାଇ ସାରିଲାଣି କାରଣ ଯାହା ସୂଚନା ରହୁଛି ଦୁତି ଯେ ସମାଜ ସମୁଦ୍ରର ଜୁଆରର ଉଚ୍ଚତା ହୁଏତ ଏକରୁ ଦୁଇ ମିଟର ପର୍ଯ୍ୟନ୍ତ ଉଠିପାରେ ଏବଂ ଏହା ତିନି କିଲୋମିଟର ପର୍ଯ୍ୟନ୍ତ ଆଗକୁ ମାଡ଼ି ଆସିପାରେ ତେଣୁ ଇଏ ସବୁକୁ ନଜର ରଖି ଇଭାକୁଏସନ୍କୁ ଆପଣ କିଭଳି ଦେଖୁଛନ୍ତି राज्य सरकारको तरफु को सर्वाधिक गुरुत्व दिउने घर आसुना पुलिस र सहायता विशेष गरिक जो, okay. जो कच्चा घर चाहिँ घर भाङी प्रबल वर्षु प्रथमे बात्या सेलटरको अरू गर्भवती वृद्ध वृद्धा ए समस्तु आश्रय स्थल अन सरकार प्राथमिकता देउ এবং সেই আধারে সমস্ত বর্তমানে এটি অনা যাচ্ছি কারণ মধ্যে ঠিক এইভাবে ভাবে হয়েছিল সরকার যুদ্ধকালীন ভিত্তরে কু গুরুত্ব দিয়ে এবং গতকাল এটি মন্ত্রী সূর্যবংশী আসবা সে কথা সে দোহরাইছেন যে সরকার লক্ষ্য হোচি জিরো কাজুয়ালিটি আপনার যে সমুদ্রর ঢেউ কথা কৌলে আমি যেছ সমুদ্র মাত্র এটু পাঁচশো মিটর এবং তিন কিলোমিটর পর্যন্ত যদি পাঁচ যাব তাহলে দেখুন ধাম্রার ইয়াৰ যদি আমি জিঅগ্ৰাফিকাল এৰিয়া দেখা এতিয়া পৱনৰ বেগ যেতিকি ক্ষতি কৰিব যদি অধিক পৰিমাণৰ বৰ্ষা হল আৰু সমুদ্ৰ পানী যদি আগ কা তাৰ এতিয়া সৰ্বাধিক ক্ষতি হ'ব কাংকি না এতিয়া প্ৰায়ত অধিকাংশ লোক সেই চিঙু মাছ চাছ কৰি থাকে আৰু তাছৰে যদি পানী পচি গল বহুত মাত্ৰ ক্ষতি চেছ ৰে ঠিক সেমি হেৰি বা যেতিয়া ভোৰ্ ভোৰ্ চালিগলা ତା ପରବର୍ତ୍ତୀ ସ୍ଥିତି ଦେଖିଲା ବେଳକୁ ଯେତିକି ଚିଙ୍ଗୁଡ଼ି ଘେରି ରହିଛି ମାଛ ଘେରି ସମ୍ପୂର୍ଣ୍ଣ ଜଳାର ନେବ ଏବେ ଧାନ ଫସଲ ବିଲରେ ଖେଳୁଛି କାଲି ଆମେ ଦେଖିକି ଆସିଥିଲୁ ସବୁଜ ମାନେ କେଉଁଠି ଫୁଲ ହେଉଛି କେଉଁଠି ଫଳ ହୋଇଯାଇଛି ଧାନ ତ ସେସବୁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବେ ନଷ୍ଟ ହୋଇଯିବ ଯଦି ଅଧିକ ବର୍ଷା ହୁଏ ତା ସହିତ ସି ଟାଇଟ୍ ଯଦି ଆଗକୁ ଆସିଲା ইয়া বেলে ঠিক সেইভাৱ ভাৱে প্ৰিডিকশন কৰা হৈছিল সমুদ্ৰৰ স্তৰ উপৰক আচিব আৰু অধিক ঢেউ ৰব তাৰ পাখক ন যাবা এইকেত দিয়া যায় যিহেতু দহ নম্বৰ সংকেত ধামৰা বন্দৰক দিয়া যায় ইামৰা বৰ পাখা পাখি অঞ্চল মাত্ৰ এইটো কম দূৰৰে তুমি তাৰ প্ৰভাৱ সেই যেতিয়া পাৰিব ঠিক এঠিহ কিছু এপটছেপট হ'ব নাই যদি বা লেণ্ডফল কৰোঁ ভিতৰৰ কনিকা ত'লে তাৰ প্ৰভাৱ সৰ্বাধিক প্ৰভাৱ এতিয়া দেখা যাব কাৰণ তাৰ যি আয়ে আয়ৰ প্ৰভাৱে এতিয়া কিলোমিটৰ ৰেডিছ ভিতৰত ইয়ে আচিব তুণু নিশ্চিত ভাৱে ইয়ে সমস্তৰকাৰ বুলুন চৰকাৰ বিভিন্ন অধিকাৰী বুলুচ্ঞা গত একৈছ তাৰিখটো আমি দেখিছো ফিচৰি ডিপাৰ্টমেণ্টৰ যি অফিচৰ মানে অঁ উপস্থিত অতি ফায়াৰ চেফটি প্ৰস্তুত এন ড্ৰা ভদ্ৰকৰে উপস্থিতি ৰ সামগ্ৰিক ভাৱেৰে ইয়ে ধামৰাপাই পুনি আমি বিপদৰ সময় বিপদক আমি কেমি মিমিশিকি ইয়া পাৰিবা চেষ্টা কৰিব চেষ্টা কৰিব উচিত য়াস্ৰ যদি স্থিতি মই কয়ি ইনৈশ অন মচহাৰু যত্যাৰ ক্ৰমাগত ভাৱে চালিছে ই আজি পৰ্যন্ত চালু ৰ তুণু ধাম্ৰা ধামৰাবাসীপাই ইয়ে গোটেই নূ চি আছে তাক সেনে কেমি সন্মুখীন হেবাবে ইয়াতে নিশ্চিতভাৱে যদি সুৰক্ষিত ৰিলে জিৰ' কাজুালিটি এলাহ ই সবুঠু গোটেই বৰ বৰ কথা হ'ব আৰু বৰ বিজয়